প্রিয় বন্ধুসকল, ওয়েলকাম টু রেশমের সিম্পল ফুড ডিলাইটস। আজি আমি বনাম মাটিমাহ দি মাছৰ মূৰৰ খাৰ। আমাক লাগিব মাছৰ মূৰ, মাটিমাহ, আদা, নহৰু, কেঁচা জলকীয়া, ধনিয়া, কেইটামান পাঁচফোৰণ, নিমখ জোখ অনুযায়ী তেল আৰু কলাখাৰ। কলাখাৰৰ সলনি আপোনালোকে চ'ডা বাইকাৰ্বো দিব পাৰে। মই আধা কাপমান মাটিমাহ লৈছিলোঁ। লৈ তিয়াই ভালকৈ ধুই এই প্ৰেচাৰ কুকাৰটোত অকণমান পানী আৰু নিমখ দি পেলাই দুটা হুইচেল দি দিছোঁ। ইয়াত আছে এইটো মাছৰ মূৰ, ইয়াত হালধি সনা নাই, কেলে খাৰত আমি হালধি নিদিওঁ। নিমখ সানি থৈছোঁ, কেইফুটামান নহৰু কুটি থৈছোঁ, তিনিটা কেঁচা জলকীয়া ফালি থৈছোঁ, ইয়াত আছে অকণমান আদা, এইকণো কুটি থৈছোঁ, অকণমান আৰু আদা আছে, এইকণ মই ৰুকি থৈছোঁ, কেইটামান পাঁচফোৰণ, কলাখাৰ, নিমখ জোখ অনুযায়ী আৰু মিঠাতেল, শেহত লাগিব অকণমান ধনিয়া। এই কেৰাহীখনত তেল গৰম হ'ল, এতিয়া মই মাছৰ মূৰটো ভাজি ল'ম। মাছখিনি ভজাৰ আগতে সম্পূৰ্ণভাৱে দাঁত আৰু ফুৰিখিনি উলিয়াই দিব। মাছৰ মূৰৰ ভিতৰত বোকা থাকে, সেইকাৰণে ভালকৈ টেপৰ তলত মূৰটো মেলি পেলাই ধুব, যাতে বোকা অকণমানো তাৰ ভিতৰত নাথাকে। এই তেলখিনিতে এতিয়া কেইটামান মই পাঁচফোৰণ ফুটাম, কুটা আদা, কুটা নহৰু আৰু জলকীয়া দিলোঁ। এতিয়া মাটি দাইলখিনি দিলোঁ। খাৰ ইয়াত এক টেবুল স্পুন আছে, এইখিনি এতিয়া মই দি দিম। এতিয়া এইখিনি মই খুব ভালকৈ কম জুইত ঢাকি পেলাই সিজিবলৈ দিম। ঢকাৰ আগতে অকণমান নিমখ দিব লাগিব। সিজাওঁতে অকণমান আমি নিমখ দিছিলোঁ, সেইকাৰণে আপোনালোকে চাব যাতে পিছত বেছি নিমখ নিদিয়ে। আপোনালোকে ইচ্ছা কৰিলে ওলকবি, অমিতা এনেকুৱা চব্জি কিছুমান ইয়াত দি দিব পাৰে, কিন্তু মই থাকিলে দিওঁ, যদি নাথাকে নিদিওঁ। ওলকবি দিলে ভাল হয়। এইখিনিত মই এতিয়া আৰু অলপ পানী দি তিনি চাৰি মিনিটমান সিজাম। প্ৰায় হওঁ হওঁ হ'ল, মাছখিনি ভাঙিয়ে গৈছে দেখিছে। এইখন হওঁ হওঁ হৈছে, এতিয়া মই অলাগতিয়াল কাটাবোৰ উলিয়াই পেলাম, নহ'লে খাবলৈ কাটা কাটা হ'ব। এতিয়া মই এই আদা ৰোকাকণ দিলোঁ, ধনিয়া দিলোঁ আৰু গেছটো নুমাই দিলোঁ। তাৰমানে মোৰ এই খাৰখন হৈ গ'ল। প্ৰিয় বন্ধুসকল, আশা কৰোঁ এই মাছৰ মূৰৰ খাৰৰ ৰেচিপিটো চাই আপোনালোকে ভাল পালে। খাৰ মাহটোত এবাৰ খাবই লাগে বুলি কয়। যদি ভিডিঅ'টো চাই ভাল পালে মোক ক'ব। মনত ৰাখিব, খাৰত সদায় পিছত অকণমান কেঁচা তেল দিব লাগে। মই এইখিনি কাঢ়ি পেলাই কেঁচা তেল অকণমান দিম। লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেল ৰশ্মি চিম্পল ফুড ডিলাইট ছাবস্ক্ৰাইব কৰিব। আমি আকৌ লগ পাম, তেতিয়ালৈকে বিদায় লৈছোঁ।